পুলিশের কঠোর নির্দেশৰ পাছতে হুজাই গাঞ্জা ড্ৰাগছ আদি নিচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে হুজাই আৰক্ষীৰ অভিযান অধিক বৃদ্ধি হৈছে। কালি হুজাই আৰক্ষীয়ে এক সফল অভিযান চলায়। অভিযানত জব্দ ব্ৰাউন চুগাৰ সহ এখন চাৰিচকীয়া গাড়ী আটক জয় ৰয় নামৰ এগৰাকী ব্যক্তিক নিশা গোপন সূত্ৰৰ কম খেদি ৰামপুৰৰ পৰা AS01AP4782 নম্বৰৰ ছুইফ্ট ডিজায়াৰ বাহন সহ আটক কৰে জয় ৰয় নামৰ লোকজনক। আটকাধীন লোকজনক হুজাই আৰক্ষীয়ে জেইল হাজতলৈ প্ৰেৰণ কৰে। রামপুর News Desk, Easy Life, Hoosier.